আৱশ্যকীয় সামগ্ৰী অত্যাধিক মূল্যবৃদ্ধিৰ প্ৰতিবাদত আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত সদৌ যোৰহাট জিলা ছাত্ৰ সন্থাৰ আমি যোৰহাট জিলা সদৌত আমি 10 ঘণ্টীয়া অনশন কাৰ্যসূচী হাতত লৈছোঁ আৰু ইয়াৰ পৰা আমি অসম চৰকাৰক স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে যিটো সময়ত জীৱনদায়িনী ঔষধৰ মূল্য বৃদ্ধি হৈছে, চাউলৰ দাম বৃদ্ধি হৈছে, মিঠাতেলৰ দাম বৃদ্ধি হৈছে, ইন্ধনজাত সামগ্ৰীৰ দাম বৃদ্ধি হৈছে, পেট্ৰলজাত সামগ্ৰীৰ দাম বৃদ্ধি হৈছে, এই মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত চৰকাৰে আচলতে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই। এক কথাত ক'বলৈ গ'লে বজাৰ লাগিছে যুঁই, চৰকাৰ আছে হুই। এই চৰকাৰৰ যোগান বিভাগটো আচলতে অসম অন্য এটা যোগান বিভাগ। এই যোগান বিভাগটো আচলতে কুম্ভকৰ্ণৰ নিন্দাত কৈ আছে। এই যোগান বিভাগটোৱে কোনো ধৰণৰ কাৰ্যক্ষম হৈ উঠা নাই। তাৰ কাৰণে একচাম অসাধু ব্যৱসায়ীয়ে কৃত্ৰিম নাটনি সৃষ্টি কৰি আচলতে মূল্যবৃদ্ধি কৰিছে। যিটো সময়ত আচলতে অসম যিহেতু এখন কৃষিপ্ৰধান ৰাজ্য, এই ৰাজ্যখনত বৰ্তমান সময়ত আচলতে ৰাইজে খেতিপথাৰৰ লগত জড়িত হৈ আছে আৰু খেতিপথাৰ এই জড়িত থকাৰ সময়তে মানুহ যথেষ্ট আৰ্থিকভাৱে দুৰ্বল হৈ থাকে আৰু তেনে সময়তে এই অত্যাৱশ্যকীয় সামগ্ৰী অত্যাধিক মূল্যবৃদ্ধিৰ দ্বাৰা জনসাধাৰণক কোঙা কৰি পেলাইছে। এফালে চৰকাৰে হিতাধিকাৰীৰ সৃষ্টি কৰিছে, অন্যহাতে চৰকাৰে মূল্যবৃদ্ধি কৰিছে। এই অযুক্তিকৰ চৰকাৰে যি সিদ্ধান্ত লৈছে, এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ আহ্বান জনাইছোঁ। আৰু চৰকাৰে এই মূল্যবৃদ্ধিৰ ক্ষেত্ৰত আমি দেখিছোঁ যে বিভিন্ন টুলুঙা মন্তব্য দিছে, চৰকাৰ প্ৰতিনিধিয়ে টুলুঙা মন্তব্য দিছে। এই টুলুঙা মন্তব্যবোৰসমূহক আমি গৰিহণা দিছোঁ আৰু অতি শীঘ্ৰে এই অত্যাৱশ্যকীয় সামগ্ৰীবোৰৰ মূল্য নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। আৰু যদি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য নিয়ন্ত্ৰণ কৰাত চৰকাৰ সম্পূৰ্ণ ব্যৰ্থ হয়, তেতিয়াহ'লে সদৌ অসম ছাত্ৰ সন্থাই কঠোৰ ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি থাকিব বুলি আমি এই প্ৰতিবাদ চলিৰ পৰা